Hi students, welcome to TS Economics channel. Myself Sahu and today we are going to discuss Paper 2 Indian economy. এণ্ড দি ইজ য়ৰ ক্লাছ নম্বৰ টু এণ্ড টুডে ৱি আৰ গং টু ডিছক ফিচৰ্ছ অফ ইণ্ডিয়ান ইকনমি তামে প্ৰিভি ক্লাচেছৰ ফিচৰ্ছ অফ ইণ্ডিয়ান ইকনমিৰে কিছু ডিছকচ কৰিলে আই চেকেণ্ড পাৰ্ট ৰ মানে ক্লাছ টু ৰব তো এই আমাৰ পেপৰ টু চালিছে পেপৰ ওৱানে মাইক্ৰ' ইকনমিক্সৰ থিঅৰি এণ্ড এম চিকু ক্লাচেছ কমপ্লিট হৈচাৰিছে যিমানে ফাৰ্ষ্ট টাইম চেনেলটো ভিজ কৰি দিয়ক আৰু প্ৰিভিয় ক্লাছেছৰ ভিড যদি দেখি নাহ প্লেষ্টৰে যায়কি দেখিপাৰিবা বহুত জিমাণ্ড থাকি পেপৰ টু আনিব পেপৰ টু ৰ ইণ্ডিয়ান ইকনমি চিৰিজ কণ্টিনু চলিব লাষ্ট কমপ্লিট হ'ব পৰ্যন্ত এই যি আমি ক্লাছে কৰোঁ এইটাই এছ এছবি চিলাবছকু বেছ কৰিছে টিকে হেপাজেড ৰহিব মানে আমাৰ যি অপিছ ৰ চিলাবচোন চিষ্টমেটিকা যা অাইপ্ৰ নৰহপাৰে বট চিলাবচৰ অল অলমষ্ট কম্প্লিট হৈ যাব যা কিছু এপটছেপটি অঁ বট পেচেঞ্জৰ সৈতে মানে ফাৰ্ট টু লাষ্ট ক্লাস দেখলে সেসব যা কিছু রয়েছে কনসেপ্ট সেগুলো কভর হয়ে যাব তো চালান্তু আজ সেকেন্ড ক্লাস টাট করা তো এই চিলাবচ দেখোন প্ৰিভিয় ক্লাছে আমি ডিছকচ কৰিছিলোঁ পপুলেচন এণ্ড হ্যুমান ডেভলপমেণ্ট উপ ডেমোগ্ৰাফিক ইছুজে আমাৰ এজ এণ্ড চেক্স কম্পজিছন অফ পপুলেচন ডাইনামিক্স অফ অকুপেচনা ষ্ট্ৰক পপুলেচন পলিচি ডেমোগ্ৰাফিক ডিভিডেণ্ট অৰ্গানাইজেচন আণ্ড মাইগ্ৰেছন হ্যুমান ৰিছোৰ্ছ ডেভলপমেণ্ট ত এতিয়া আমি প্ৰিভিয় ক্লাছে ক্লাছ ৱানে কমপ্লিট কৰি আজিৰ টপিক ৰহে নেচনা ইনকাম যি ট্ৰেণ্ডছ ইন নেচনাল ইনকম চেঞ্জেছ ইন চেকৰাল কম্পিজিছন অফ ন্যাসচনাল ইনকম ৰিজনা ইন গ্ৰ'থ অফ ইকম চেভিং এণ্ড ইনভেষ্টমেণ্ট ইন ইণ্ডিয়া তাপেৰে ইকন'মিক প্লানি প্লানিং ইন ইণ্ডিয়া যোনটো কি ৰেচনেৰি ফিচৰ্ছ অজেক্ট ষ্ট্ৰাটেজি এচিভমেণ্ট এচেছমেণ্ট অফ প্লানিং ইন ইণ্ডিয়া ফৰ্ম্স অফ প্লানিং টু নীতি আয়োগ ট্ৰান্সফৰ্মিং ইণ্ডিয় ডেভলপমেণ্ট এজেণ্ডা এই প্লানিং আমাৰ নেচনাল ইনকমৰ যি ট্ৰেণ্ডছা আমি এই ক্ল্ৰে কভৰ কৰিবা আৰু যি আমাৰ চিলাবচৰে যি ৰ যে পর্টি অনএম্পয়মেন্ট ইন ইকালিটি সেটা এইটার বি লাস্টে অটা দেখুন কেট চ্যালেঞ্জেসে পটি পটি এলিভেসন প্রোগ্রাম ইন ইকালিটি অনএম্পয়মেন্ট এইটা কভর করা কাই যেটা গোটে সিলাবস বেস করি কে ওভরঅল যা বি কমপ্লিট হয়ে তাৰে প্ৰিভিয় ক্লাছে মই কৈছিলি য'ত ডেমোগ্ৰাফিক ফিচৰ্ছ এলিছে পভৰ্টি ইট্লয়মেণ্ট আমি কভৰ কৰিব আৰু প্লানিংটাই আজি কভৰ্ কৰি দা যা কিছু প্লানিংৰ কনচেপ্ট ৰচি তাৰপৰা ইয়ে তনভৰমেণ্ট উপৰো আছু এনভাইৰমেণ্ট লাষ্ট কমপ্লিট হ'ব তাৰপৰা পব্লিক ফাইনেন্স ৰু আছুচ এই মিক্স হৈ কিিচৰ্ছ অফ ইণ্ডিয়ান ইকনমিটাই ৰচি তালোঁ আজিৰ টপিক ষ্টাৰ্ট কৰিব तो ये नेशनल इनकम इन इंडिया तरह ट्रेंड्स इन नेशनल इनकम एंड पर कैपिटा इनकम तो फास्ट नेशनल इनकम आउ पर कैपिटा इनकम एटा डिटेल पढ़ा ता, कौन माइक्रो इकोनोमिक्स नेशनल इनकम रो कांसेप्ट कनसेप्टर कि कौन कैलकुलेशन हुए से डिटेल पढ़ा ये आम तरह ट्रेंड केमी चली चाहिए तो एज पर लाटेस्ट प्रोविजनल एस्टिमेट पब्लीस्ड अन् थर्टिफास्ट मे

दुई लक्ष पचस्तरी हजार चार सय तेस टङ्गा इन फाइनासियल इयर ट्वेन्टी थ्री फलोड बाई कर्नाटका तामनाडु केरला एड आन्ध्र प्रदेश त प्रथमे रे ते, तेलेङ्गना तपर कि रोजि कर्नाटका তামিলনাডু কেৰেলা আৰু আন্ধ্ৰপ্ৰদেশ নেক্সট আমাৰ পাঁচটা আমি পৰকেপিটাই ইনকমৰে যি হায়েষ্ট ষ্টেট আমি কৈপাৰ নেক্সট তাৰপৰা দেখিবা ইণ্ডিয় নেচনেল ইনকম হেজ বিন ৰাইজিং ষ্টেডিলি অভৰ দ ইয়স ৱিথ এ চিফ্ট ইন চেক্টৰাল কম্পিচন এণ্ড চিগনিফিকেণ্ট ৰিজনেল ডিছপেৰিট মানে ৰিজনেল ডিছপেৰিটিজ দেখা যায় আঞ্চলিক বিভেদা দ কোভিড নাইণ্টি পেণ্ডামিক হেজ এ চিগনিফিকেণ্ট ইম্পেক্ট অন দ ইণ্ডিয়াছ নেচনাল ইনকম বাট দ ইকনমি ইজ এসপেক্টেড টু মানে রিল্ভর ইন কমিং ইয়র্স তো আসলে সেটা কোথায় রিকভর করে পাব কমিং ইয়র্স রে যেহেতু প্যাণ্ডাম টিকি কমিযাই ডাউন হয়ে যাই ইকনোমি তো আউথে তো ইন্ডিয়া পর্ ক্যাপিটা ইনকম ফর টোয়েন্য়টি फर्टिन uh, फिफ्टीन तो 2022 हजार बैस तेईस 2014-15 चौदह पंद्रह जो पर कैपिटा इनकम थी बैस तेईस से डबल होती डबल लो अधिक इनक्रिज होती बट वेल्थ अन

নাচনাল ইনকম বঢ়িলে মানে ইকন'মি নাচনাল ইনকমটাই বঢ়িলে যে দেশৰ উন্নতি হ'ব সেইটাই ঠিক মেজৰ নুহে কাই নাচনা ইনকমটাই অন ইভেণ্ট ডিষ্ট্ৰিবুচন হৈ পাৰে যদি আমাৰ পৰ কেপিটা ইনকমটাই বঢ়ুচলে আমি জানিবা যে মুণ্ড পিছা বঢ়িলে ক' ইচ এণ্ড এভ্ৰি পৰচন কৰ ইনকম বঢ়ুচাৰে দে উন্নতি কৰোঁ বুলি আমি কৈপাৰ

প্ৰাইমেৰী চেক্টৰৰে পাখা পাখি টু পইণ্ট ফাইভ পৰচেণ্টৰ এনুল গ্ৰ'থ ৰেট ৰোঁ আৰুকেণ্ডেৰী আৰু টৰ্চাৰী চক্টৰৰে পাখা ফাইভ পৰচেণ্টৰ গ্ৰ'থ হৈছি মানে আমি কৈপাৰ এগ্ৰিকলচৰৰে কম গ্ৰ'থ ৰেট হৈ বট ইণ্ডষ্ট্ৰি আৰ্ভৰ তাৰ ঠাৰু অধিক গ্ৰ' কৰি ত আলিঅাৰ দা প্ৰাইমেৰী চেক্টৰ ৱাজ ডমিন বট নাও টর্শরি সেক্টর ইজ ডোমিনেট ইন দ ইকনোমি তো প্রথমে কোণ লা প্রাইমেরি সেক্টর বা এগ্রিকলচরটা কম থাকে ডোমিনেট করতে এবার কোণ হোচ্ছি টর্শরি সেক্টর বা সর্িসস সেক্টরটা ডমিনেট করছে মানে সর্ভস সেক্টর কন্ট্রিব্যুসনটা অধিক রয়েছে কিনা সর্ভিস সেক্টর লোক সিফ্ট হোক অ্যান্ড দ সবিস সেক্টর নেভর রিমেন ডমিনেট ইন দ ইকনোমি মানে সেকেন্ডারি সেক্টর তো সেকেন্ডারি সেক্টরটা ডমিনেট কেতো করে না

ফৰ্টি টু ৰু কমিকি থাৰ্টি ফাইভ পৰচেণ্ট তাৰপৰা টুৱেণ্টি এইট এব কে অঁ নাইন পৰচেণ্ট ত' দুই হাজাৰ একাৰ দশ বৰ্ষ ভিতৰত ত' আমাৰ যি মানে চক্টৰাল কম্পিচন চেঞ্জেছা দেখ বয়ালিছু পঁয়ত্ৰিছ কমিলা পঁয়ৰিছ অশ কমি যি অঠাইছৰু ঊনৈছ হৈ যায় প্ৰাইমেৰী চেক্টৰৰে আমি কৈপাৰ ডিক্লাইন হৈ গ্ৰ'থ ৰেট আউছেকেণ্ডেৰী চেক্টৰলে একৈছ ৰু বাইশ বাইশ বাইছ ত' পাখা পাখি সেই চেম ৰ জ্ট খালি পইণ্টৰ ডিজ্ৰে চেঞ্জ আছুচ নহ'লে সেই টুৱেণ্টি টু টুৱেণ্টি টু টুৱেণ্টি টু তিনিটা জেগাৰে ৰ এই আমি কৈপাৰ যো কেছ্ৰে ইণ্ডষ্ট্ৰি কেছ্ৰে এইটাৰে কনষ্টেণ্ট ৰচেৰী চেক্টৰ দেখ থাৰ্টি ফাইভ ৰু ফৰ্টি ৱান ফৰ্টি এইট ফিফটিছেভেন তই আমি কৈপাৰাইজ হ'ল মানে আউ প্রাইমেরি সেক্টরে কমি কমি চালছে প্রাইমে সেক্টর কন্ট্রিব্যুসনটা মানে এগ্রিকলচর লোক মানে এগ্রিকলচর সিফ্ট হোচ্ছেন সরবিস সেক্টর অধিক সিফ্ট হচ্ছেন তো এইটা বুল দেখি জা পও আমার ওষা ইকোনমি দেখলে জনা পড়বে দেখ পচাশর পঁয়চাল্লিশ একত্রিশ তেইশ

তাৰ ৰিজন কণ সুড়িক আমি দেখিবা ত দ ক' এগষ্টেন্স অফ ৰিলেটিভি ডেভলপ্ড এণ্ড ইকনমিকালি ডিপ্ৰেছ ষ্টেট এণ্ড ইভেন ৰিজন্ন ৱিদিন ইজ ষ্টেট ইজ নন এজ ৰিজনেল ডিছপাৰিট অিজনাল ইাল যি ক' এগষ্টেন্স কৰিব মানে দুইটাক ৰভলপড আউ ইমিকা ডিপ্ৰেছ ষ্টেট মানে গোটেই ডেভলপ আৰু গোটেই অণ্ডৰ ডেভলপ দুই প্ৰকাৰ ষ্টেটছ ঠাই সেইটোৱাক আমি ৰিজনেল ডিছপেৰিট বা ৰিজেনাল ইাল বুলি তাক কয় দেন ইন জেনেৰেল ৰিজনেল ডিছপেৰিটি ইজ দ ৱাইড ডিফৰেঞ্চ ইন পৰকেপিডা ইনকম লিটেৰেচি ৰেট এভেলে এভেলেবিলিটি অফ হেল্থ এণ্ড এজুকেচন চৰ্ভেছ লেবল অফ ইণ্ডষ্ট্ৰিয়েলাইজেচন ইনফ্ৰাষ্ট্ৰকচৰ ফেচিলিট বিটুৱিন্ন ডিফৰেণ্ট ৰিজন্নস ত ডিফৰেণ্ট ডিফৰেণ্ট ৰিজন্নস বা অঞ্চলৰে এই চব গুড়িকৰ বিভেদতা দেখা যাব ক'ৰবাত পাৰ্কেপিডা ইনকম মুছা আয় লিটেৰেচি ৰেট শিক্ষাৰ হাৰ এভেলেবিলিটি অফ হেলথ এজুকেসন সার্ভিস হেলথরে এজুকেশন রে তাপরে ইন্ডসলাইজেসন ইনফ্রাষ্ট্রচর ফ্যাসিলিটিজ্রে এই সবুরা ডিফরেস রে তা আমি রিজনাল ডিসপ্যারিটি বলে কোবা দিজ রিজনস মে বি আদর স্টেটস অর রিজন উ ওইদিন এ স্টেট মানে স্টেট টােট সেইপরে কিংবা স্টেট ভিতরে কিছু রিজন মানে আমার ধর ওষা ওড়শা ভিতরে আমি কে আমি কোস্টাল এরিয়া অধিক ডেভলপ রে কেউটা আমার ওয়েষ্টার্ন পার্ট সেটা মানে তাকে বেশি ইম্পর্টান্স দিয়ে যাওনি বা সেটি ডেভেল প্রোজেক্ট বেশি হোনি তো এমি রিজনাল ডিসপ্যারিটি রয়েছে সেভাবে স্টেট স্টেটস ভিতরে বি রিজনাল ডিসপ্যারিটিস রে টাইপস অফ রিজনাল ডিসপ্যারিটিস যেমি কি প্রথমে হচ্ছে ন্যাচুরাল মানে ন্যাচুরা রিজেনাল ডিসপ্যারিটি কমপা হুয়ে মানে প্রাকৃতিক উপায়ের যেমন কি জিওগ্রাফিকা মানে ক্লাইমেট কুইকি ক্লাইমেট হয়ে গেল টপোগ্রাফি লোকেসন তো এই ক্লাইমেট জায়গায় আমাদের ধর বর্তী এরিয়া উপকূলবর্তী এরিয়াগুড়ি করে মানে অধিক কটিলিটি থাকে মানে উৎপাদন ক্ষমতা অধিক রই থাকে তো সে জায়গায় মানে অধিক চাষবাস হয়েপর আপনার অধিক মানে কোম যে মৎস্য চাষ মানে যে সমুদ্রিক মানে সমুদ্রকূলবী এরিয়া সেই সবগুড়িক

তাৰপৰা আমাৰ ৰোঁ মেন মেড মানে মনুষ্যকৃদ যেমি সোচিয়ল হৈগলা পলিটিকা হৈগলা ইকনমিকা চ'চিয়েজনেছ দেখা যলিটিকা মানে ক'ত জাগে ভাল ৰ মানে লোক মানে অধিক ফেচিলিট পাওঁ কেকনমিকা মানে আৰ্থিক অৱস্থা অনুসৰি যোনাৰা আমি কয় ইণ্ডষ্ট্ৰি এৰিয়া সেই জাগাৰে বেছি ডেভলপ হ'ল আও રૂરાલ એરિયાએ ડેવલપ કમ હું તો એ ભલે મેન મેડ વિભિન પ્રકાર રીજન રીજનાલ ડિપેરીટીઝા ત ઇન્ટરસ્ટેટ ઓર ઇન્ટરસ્ટેટ મને ભીતરે ભી સ્ટેટ મનેટ ભરે ગઈટ ભીરે ઊિદિન એ ટેટ આઉ આઉટસાઈડ ટેટ મને ઓડિશા કહ્યા અમારો ઓડીશાઉડોશી जमि वेस्ट बेङ्गल हैगला कम्बा छत्तिसगढ हैगला झाडखण्ड हैगला एगुड्वत आमर कम्पेरिजन गरेर कम्बा आम्र इन्टरस्टेट स्टेट मे भएर स्टेट, বাহার তো এমতি বিভিন্ন প্রকার ডিফরেস রাচ্ছে তাপরে টোটাল অর সেক্টরা ইম্বান্স রয়েছে মানে টোটাল সেক্টরের মানে প্রাইমারি সেকেন্ডারি টর্ ইম্বান্স রয়েছে তাপরে আমি দেখা কজেস অফ রিজনাল ডিসপ্যারিটিস যে ঘটছে কজেস অফ রিজনাল ডিসপ্যারিটি কেইকি তার কেন কারণ রয়েছে রিজনাল ডিসপ্যারিটি গোটা হচ্ছে ন্যাচুরা কজেস যোগ্রাফিকা আপ কলচরা হয়ে গেল মানে কলচর অনুসারে মানে সে জায়গায় ডিফরেস রেন মেড মনুষ্যক যেমন কি পলিটিকা ইকনোমিকা ইন্ডস্রিয়াল ট্রান্সপোর্ট কম্যুনিকেসনকি এজুকেশন কুকি ডেমোগ্রাফি নিয়েকি ট্রেড অ্যান্ড কমর্স কুইকি আমার কোণ রু ডিফরেস রই থাকে তাপরে ইন ইন্ডিয়া দ্য সাউদর্ন স্টেটস আট জেনে ওয়েলদি দেন দ্য নর্দ সাউথ एरिया माने से कौन ओेलदी था मैंने अधिक धनी था क्या ना नर्दर्न स्टेट नर्थ रु नर्थ एरिया साउथ एरिया जीव साउथ एरिया बे डेभलप सिटी एंड ओथ सिग्निफिकेट इनकम डिस्पेट बिटवीन द टू रिजन तो साउथ टा टे डेभलप रोज नर्दर्न पार्टा टी अंडर डेभलप रोच्छे डिफरेन्ट टाइप अफ रिजनाल मानने डिस्पेरिट फाउंड जमीक रूराल अर्बान डिड ৰলৰে মানে টিকে ক' ইক তাৰ কম অৰবান এৰিয়া ডেভলপ তাৰপৰা নৰ্থ ছউথ ডিভাইড ইণ্টৰষ্টেট ডিছপেৰিট তাৰপৰা ইনফ্ৰাষ্ট্ৰকচৰ ডেভলপমেণ্ট গভৰ্ণমেণ্ট পলিচি মাইগ্ৰেছন স্পেচিয়েল ইকনমিক জোন্স ৰিছৰ্চ আলোকেশ্যন ইহঁৰি ৰিজন্ন যাওঁ ৰিজনেল ডিছপেৰিজ দেখা যায় যেম্কি আমাৰ ইকনমিক ফেক্টৰ অণ্ডৰ কোন আছু নাই ইণ্ডষ্ট্ৰিয়াজেচনাই গ্ৰীন ৰিভলন পাই

লেণ্ড ৰিফৰ্মছ ডেভলপমেণ্ট ভৰচেছ কমুনাল এজেণ্ডা ইটিকা ফেক্টৰ অৰ্ডাৰৰে আছুচ ফেক্টৰ অ পপুলেচন হৈগলা ট'টাল ফৰ্টিলিটি ৰেট হৈ জেণ্ডৰ ইন ইকুৱ এজুকেচন লৈ ইন ইকুৱা দেখা যাব লিটেৰেচিৰে ইন ইকুৱ এই চবুপাই ফেক্টৰ ৰিজেন ৰিজনেল ইটছ আিষ্ট ফেক্টৰ যেম্কি পপুলেচন তাৰপৰা মানে ক'

हमरो जो ट्वेंटी नाइन परसेंट थी एक बैसा के थार्टी परसेंट को इनक्रिज हो रेसीो इज सरपू हाव हैव थार्टी 31 परसेंट इन ट्वेंटी टू ट्वेंटी थ्री मानने ग्रस् सेटा थार्टी वर्सेंट कु इनक्रिज मैंने सरपास कर मैं ओवरकम कर हाईस्ट सीन्स

এণ্ড টুৱেণ্টি নাইন পইণ্ট চিক্স পাৰ্চেণ্ট ৰেস্পেক্টিভলি একৰ্ড টু দট এজেন্সি দ কাৰেণ্ট গ্ৰ'থ ৰেট লেবুল আ নট এনফ ফৰ ইণ্ডিয়া টু ৰীপ্য় বেনিফিট অফ ডেমগ্ৰাফিক ডিভিডেণ্ট ত' ডেমোগ্ৰাফিক ডিভিডেণ্টৰ মানে বেনিফিট পাইপাই হলে আমাক চভিং ৰেটে বঢ়াই দৰকাৰ তাৰপৰা দেন আমি ডিছকচ কৰিবা ইকনমিক প্লানিং তো এই ইকোনমিক প্লানিং বি গোটে মেজর পার্ট আসুচি ডেমোগ্রাফিক মানে ফিচরস ভিতরে ইন্ডিয়ান ইকোনমির তো আমি তার ফিচর অবজেকটিভ স্ট্রাটেজি অচিভমেন্ট আসেসমেন্ট অফ প্লানিং ইন ইন্ডিয়া দেখা তো ইন জেনে প্ল্যানিং ইজ ডিসাইড ইন এডভানস হাট ইজ টু বি ডন এন্ড হ হাউ এন্ড বাই হোম ইট ইজ বি ডন তো প্লানিং মানে কোম প্লানিং দ্বারা আমার কম হুম না পূর্বু আমি এডভানস কন করা না হাট ইজ টু বি ড মানে আগর আমার কম প্লান পাঁচ বর্ষ নেক্স ফাইভ ইয়র আমি কম টার্গেট নেওয়া এগ্রিকলচর উপরে কি ইন্ডসি উপরে কি কোণ গোটে পটিলার টারগেট নেই তাকে অচিভ করা এন্ড হেন হব হোয়ার কেও জাগে হ'ব এণ্ড হাউ কিপৰি হ'ব বাই হোম কাহ দ্বাৰা হ'ব ইট ইজ টু বি ডন তই আগৰু মানে আমি এডভাঞ্চ তাক কণ কৰোঁ এইচব জিনিছক ফিক্স কৰি গোটেই টাৰ্গেট নেকি আমি এচিভ কৰিব ট্ৰাই কৰোঁ তো সেইটোৱে প্লানিংৰ মেন গ'ল ৰৈ থাকে তনক্লুড চিলেকচন অফ অবজেক্টছ পলিচি প্ৰচিডিঅৰছ

মিন্স এলোকেশ অফ লিমিটেড ৰিছোৰ্চেছ আৰু ডিফৰেণ্ট ইউজেছ ইন চে ইজু ব্ৰিং এবাউট দ মেক্সিমমাম ৱেলফেয়াৰ অফ দা পিপুল ত মেক্সিমম ৱেলফেয়াৰ কেতি লোক দ্বাৰা পাই হ'ব সেইটাই মেইন ৰ প্লানিংৰ গ'ল তনচিষ্ট অফ টু বেছিক এলিমেণ্ট দুইটাই এলিমেণ্ট উপেৰে বেছ কৰু গোটেই হ'ব ডিটৰমিনেচন অফ অবজেক্টিভছ বা টাৰ্গেট আমাৰ কেতিয়া টাৰ্গেট নি যাব সেইটা দেন প্ৰভিজন অফ মিন্স ফৰ দ্য এচিভমেণ্ট অফ দা অবজেক্টিভছ ত' আমাৰ টাৰ্গেট কেতিয়ে ৰ কণ কণ টাৰ্গেট নিাযোগ আৰু তাক কেমি আমি প্ৰভিজন কৰিব কেমি তাক এচিভ কৰিব এই দুইটা মেইনলি ফ'কস ৰহিব প্লানিংৰ দেন দছ ইকনমিক প্লানিং ইজ এন এচৰচাইজ অফ অৰ্গানাইজিং এণ্ড ইউটিলাইজিং স্কে ৰচেছ

ইট প্রোভাইড এ ক্লির ডেসক্রিপশন অ্যান্ড অন্ডরস্টাডিং অফ ইয়র প্রপোজাল তো আমার যে যা বি কিছু প্রপোজালটা রহবো তার ক্লিয়র ডেসক্রিপশন আন্ডরস্টাডিং দায় তারিং তো দেখবা যে লিমিটেশন অফ মার্কেট মেকানিজম মানে প্লানিং কাষকি হ'ব তাৰপৰা নিড ফৰ দ্যোচিয়াল জোচিয় জৱশ্যকতা ৰচি ত ৰিছৰ্চ ম'বিলাইজেচন এণ্ড এলোকেচন ই কণ্টেক্স অফ অভৰ অল ডেভলপমেণ্ট প্ৰগ্ৰাম মানে দ চইচ অফ ডেভলপমেণ্ট প্ৰজেক্ট হেজ টু বি বেষ্ট অন সোল বেনিফিট ৰেদৰ দেন প্ৰাইভেট প্ৰফিটেবিলিটি ত প্ৰাইভেট প্ৰফিটেবিলিটি আমাৰ সোচিয়ল বেনিফিট কেমি হ'ব সেইটাই মেইন গ'ল ৰহিব ফিউচৰ্ছ অফ প্লানিং ইন ইণ্ডিয়া

इकोनोमिक ताप ग्रोथ तापर कंटिन्यूअस प्रोसेस रोच कोऑर्डिनेशन रोचे फ्लेक्सिबिलिटीज रो तो ये सब गुड़र प्लानिंग फीचर्स फिचर्स तापर ऑब्जेक्टिव्स प्लानिंग भी रही भाया जमीक इकनोमिक ग्रोथ रही दरकार रिडक्शन इन इनकम इन इक्लीटी दरकार दरकारलांस रिजनाल डेभलपमेंट हाँ दरकार सब जगार बालान्स मेन्टेन दरकार मडर्णाइजेस हे दरकार सैज सैजेबुल रईज इन न्यासनाल इनकम एंड पर कैपिटा इनकम तो न्यासनाल इनकम बोथ एंड पर कैपिटा इनकम बढ़ावा दरकार इम्प्रुव एग्रिकलचराल प्रडक्सन बढ़ा दरकार सेल्फ रिलायस हा दरकार आत्मनिर्भरशील एलिमेसन अफ पवर्टि পভর্টি হটা দরকার রিমোভা অফ অনএম্পমেন্ট বেরোজগারি হটার দরকার তাপরে ইনক্লুসেস অ্যান্ড সস্টেবিলিটি অফ গ্রোথ মানে সস্টেবুল গ্রোথ হওয়া দরকার তাপরে ইনক্রিজ স্টাণ্ডার্ড অফ লিভিং স্টাডার্ড অফ লিভিং বডা দরকার সোশিয়াল জষ্টিস সোশিয়াল ওয়েলফেয়ার অ্যান্ড সার্ভিসেস কম্প্রিভ ডেভলপমেন্ট ফরেন ট্রেড ইনক্রিজড এম্পলমেন্ট टेक्नोलोजिकाल एडभसमेंट तो ये सब प्लानिंग रोचानिंग अब्जेक्टिव स्ट्राटेजी अफ प्लानिंग तो स्ट्राटेजी कौन रिलायंस ऑन पब्लिक सेक्टर पब्लिक सेक्टर उपर में बेड दरकार रेगुलेटेड एक्सपेन्शन अफ प्राइट सेक्टर प्राइट सेक्टर भी एक्सपेन्शन हाँ दरकार डेभलपमेंट अफ हेवी इंडस्ट्रीज तापर प्रोटेक्शन अफ स्म स्केल इंडस्ट्रीज स्मल स्केल इंडस्ट्रीज को प्रोटेक्ट करवा दरकार इनवर्ड लुकिंग ट्रेड स्ट्राटेजी इनवर्ड लुकिंग रही दरकार सेविंग एंड इनमेंट्रिक्शन अन् फरेन कैपिटाल एडरेन्स अफसेंट्रालाइज प्लानिंग तो ये सब रही है स्ट्राटेजी इकोनोमिक प्लानिंग इकोनोमिक प्लानिंग जो होता

তো চাৰ এম বিশ্বেশ্বৰায় এইয নাইণ্টিন থাৰ্টি ফ'ৰৰে প্লান দলে তাৰ নেম কণ প্লান ইকনমি ফৰ ইণ্ডিয়া তাৰপৰা দেন নাইণ্টিন থাৰ্টি এইট্ৰে আছিল নেক্সট প্লান যোন কোৱা গ'ল ন্যসনাল প্লানিং কমিটি যোনটাকি দিছিলে আই এন চি মানে ইণ্ডিয়ান নাচনাল কংগ্ৰেছ নাইণ্টিন থাৰ্টি এইট্ৰে ন্যাসচনা প্লানিং কমিটি ক্ৰিয়েট কলে তাৰপৰা নাইণ্টিন ফৰ্টি থ্ৰী আছিলে যোনটাৰ নেম থকা গান্ধীন প্লান যোন শ্ৰীমন নাৰায়ণ মানে স্মল ইউনিট প্ৰডকচন এণ্ড এগ্ৰিকলচৰ উপে সেই এমফাচিছ কৰি প্লানটে ষ্টাৰ্ট কৰিছিলে নাইণ্টিন ফৰ্টি থ্ৰীৰে গান্ধীআান প্লাণ্ট তাৰপৰা নাইণ্টিন ফৰ্টি ফ'ৰৰে আছিলা বম্বে প্লান সেটার লা প্রপোজড স্টেট ইন্টরভেঞ্সন ইন দ 1945 ডেভেলপমেন্ট তাপরে নাইনটিন ফর্টি ফাইভে আসা পিপুলস প্ল্যান যেটা এমএন রোয় দিয়ে দ্রেটেস্ট প্রায়োরিটি টু অগ্রিকলচর এতে এগ্রিকলচর অধিক প্রায়োরেটি দিয়া তো এইসব প্লানিংগুড়ি বিফোর ইন্ডিপেণ্ডে কিনা নাইনটিন ফোর্টি ফাইভ পর্যন্ত অ্যাপরে নাইনটিন ফর্টি সেভেন নয় প্লান স্টার্ট এলাকা আফটার তো মনে রাখবো কিনা এটা ভেবে ইম্পর্টেন্ট ফৰ ইণ্ডিয়া এম বিস্বৰাই নাইণ্টিন থাৰ্টি এইট ন্যাসচনা প্লানিং কমিটি আই এন চি নাইণ্টি ফৰ্টি থ্ৰী গান্ধীআানী প্লান শ্ৰীমন্ন নাৰায়ণ নাইণ্টিন ফৰ্ট'ৰ বম্বে প্লান তাৰপৰা নাইণ্টাইভ পিপুলছ প্লা গিভেন বাই এম এন ৰয়েন আমি আচাৰ আফ্টাৰ ইণ্ডিপেণ্ডেন্সৰ কণ কণ প্লনিং ৰ আফাৰ ইণ্ডিপেণ্ডেন্সৰে বহুত সাৰা প্লান ৰ ষ্টাৰ্ট হ'ল কেবি নাই ফিফটিটো আমাৰ যি ফাইভ ইয়াৰ প্লানটা ষ্টাৰ্ট হৈ নাইনটিন ফিফটি রু প্রথমে সর্বদয় প্লান স্টার্ট হা বাই জেপি নারায়ণ তো সে বিটিন রুরাল অরবান অ্যান্ড পব্লিক প্রাইভেট সেক্টর তো রুরাল অরবান আব্লিক প্রাইভেট সেক্টর ভিতরে বালান্স রক জেপি নারায়ণ দিয়ে নাইনটিন ফিফটি রে সর্বদয় প্লান তা সেই নাইনটিন রে আসলে আমার প্লানিং কমিশন যেটা কি মানে তারপরে নীতি আয়োগ তাকে রিপ্লেস করেছি দুই হাজার পনেরো সেটা আমি পড়া যেল ইনস্টিচ্যুট ফর ট্রান্সফর্মিং ইন্ডিয়া দুই মানে পর্যন্ত আমার টুয়েলভ বারটা ফাইভ ইয়ার প্লান চালা বট দুই হাজার নীতি আয়োগ আসিলা তাকে রিপ্লেস কলা তো উনিশশো প্লানিং কমিশন এস্টাব্লিশ হল তো তাপরে তো উনিশশো একাবন ফাইবৰ প্লানা ষ্টাৰ্ট হৈছি তাৰপৰা আমি দেখিবা উনৈশ বাৱনৰে নেচনাল ডেভলপমেণ্ট কাউনচিল ক্ৰিয়েট হ'ল যোনটাকি ডিচন ক্ৰিট এণ্ড ডেলিভৰেচন অন ডেভলপমেণ্ট মেটৰ্ছ ৰ যি মিক্সড ইকনমি মানে ডিৰেক্ট এণ্ড ইণ্ডিকেট প্লানিং ৰবিব কমাণ্ড টু পব্লিক চেক্টৰ ৰহিবা নাইণ্টি ফিফটি টুৰে ন্যাচনাল ডেভলপমেণ্ট কাউনচিল হৈছিল তাৰপৰা নাইণ্টিন ফিফটি ৰু ছিক্সটি চিক্স ভিতৰত ট্ৰিকল ডাউন থিঅৰী গোটেই ৰৈছিল সেই ইনকম বেনিফিটছ ফ্ল' ফ্ৰম ৰিচ টু পৰ মানে ৰিচ পিপুল ইনকমটাই ফ্ল' হৈ পৰ পিপুল পাখে কেমি আচিব সেইটা ট্ৰিকল ডাউন থিঅৰী তাক কোৱা যাওক টপ টু বটমি তাক আমি কৈপাৰ ফ'ক অন এগ্ৰিকলচৰ মানে ফাৰ্ষ্ট ফাইভৰ প্লানে তাপেৰে ইণ্ডষ্ট্ৰি মানে হেভি ইণ্ডষ্ট্ৰিটাই চেকেণ্ড ফাইভৰ প্লান ফ ৰেঞ্চ এতিয়া নাইণ্টিন ফিফটিটো ছিক্সটি চিক্স পৰ্যন্ত ট্ৰিকল ডাউন থিঅৰীটাই চলাইছিল নাইণ্টিন চিক্সটি নাইনটো চেভেণ্টি ফ'ৰটাই মানে স্পেশিয়াল প্লানিং আসিলা স্পেশাল প্লানিং রণ লা অদর দেিজিকা প্লানিং টু মিটিকেট দ্য রিজনাল ইম্বান্স ইন ডেভেলপমেন্ট গ্রোথ উইথ টাবিলাইজেসন এ মে মটো ভিতরে এ সিফ্ট টু গ্রোথ উইথ রেডিস্ট নাইন এইটি এ মাইল্ড সিফ্ট টু मे उदारीकरण जोटा लिबरालज हव देडंट इकोनोमिक पलीस त्यापे लेगुलेशन डी लायन्सिंग सरे होईल त्यापे नन ने आम्ही एल पि जि मडेल इन द फर्स निव एंड ट्रेड पॉलिसीज कम पलीस गु फर्स ने त्यापे न टूर माइक्रो लेवल प्लॅनिंग बा प्लॅनिंग फ्रम बटम टू टप मे पा अफ आर आय মানে এই প্লানিংরে বটম রু মানে তু বেশি ইম্পর্টানস দিয়ে হইল মানে ফর পিপল মানুষ তাপরে আমি ফার্স্ট সেঞ্চুরি বিভিন্ন প্রকার প্লানিং রয়েছে যেমন কি আমার ফাইনেশিয়াল প্লানিং টু কভর ফিজিকা প্ল্যানিং তাপরে এমবেড ক্যাপিটালিজম গভর্নমেন্ট গাইডেড ওয়েলফেয়ার অ্যান্ড গ্রোথ প্রোগ্রাম টু নিউ ক্যাপিটালিজম মানে পাওয়ার টু ট্রান্সফর টু প্রাইভেট সেক্টর প্রাইভেট पार्टनरसीप्प मॉडल सोशियास्ट पैटर्न हैज बीन रिप्लेस विथ इनक्लूसीव ग्रोथ इनक्रीज इंटर इंटरनेशनल कोपरेसन एंड ग्लोबलाइजेशन नॉलेज लेड ग्रोथ रोल ऑफ गवर्नमेंट इन द स्टिमुलेटिंग इनडायरेक्टली द मार्केट फोर्सेस टू जेनेट एम्प्लयमेंट कैपेसिटी बिल्डिंग एंड अल्टमेटली आर द स्टांडार्ड अफ लिविंग तो टेबुलटा टी

ইণ্ডিপেণ্ডেন্স দ গডগগিল যোজনা মডেলৰে বেছ কৰিছিল তাপেৰে ছিক্সটি চিক্সটো ছিক্সটি নাইন পৰ্যন্ত মানে চেভেন এইট নাইন তিনিবৰ্শ প্লান হলিডে ৰিজন তাৰ কোন ওলাইছিল ইণ্ডো পা ৱাৰ্ক মানে ইণ্ডিয়া পাকিস্তান যুদ্ধ হ'ল সেই টাইমে সেইপাই তিনিবৰ্ষি প্লান হলিডে বা গেপ ৰ তাৰপিছত সিক্সটি নাইনটো চেভেণ্টি ফ'ৰ ফৰ্থ ফাইভ ৰ প্লান ষ্টাৰ্ট হ'ল

টা ৰং প্লান মানে কণ্টিউ গোটেই গোটেই ইয়ৰ ৰ প্লানিং চলিলা তাৰপৰা নাইণ্টিন এইটি এই ফাইভ ভিতৰত ৰকনমিক লিবৰালজেচন বাই ইৰাডিকেটিং পভৰ্টি তাৰপৰা এইটি ফাইভ টু নাই চেভেন প্লান চেল্ফিচিয়েন্সি সফিচিয়েণ্ট ইকনমি বা টেকন'ল'জ তাৰপৰা পুনি এনুল প্লানটাই চিলা নাইণ্টি ৰু নাই ওৱান নাইণ্টি ৱান নাইণ্টি টু দুই বৰষুণ এনুল প্লান চালিলা দেন নাইণ্টি টু ৰু এইট প্লান ষ্টাৰ নাইণ্টি টু ৰু নাইণ্টি চেভেন ଏମ୍ପ୍ଲୟମେଣ୍ଟ ଏଜୁକେସନ୍ ପବ୍ଲିକ୍ ହେଲ୍ଥ ତା'ପରେ ନାଇଣ୍ଟିନ୍ ନାଇଣ୍ଟି ସେଭେନରୁ ଟୁ ଥାଉଜେଣ୍ଡ ଟୁ ନାଇନ୍ଥ୍ ପ୍ଲାନ୍ ଆସିଲା ଗ୍ରୋଥ ୱିଥ୍ ସୋସିଆଲ୍ ଡଷ୍ଟିସ୍ ଆଣ୍ଡ ଇକ୍ୱାଲିଟି ଦୁଇହଜାର ଦୁଇରୁ ସାତଟା ଟେନ୍ଥ ଫାଇପର୍ ପ୍ଲାନ୍ ଯେଉଁଟାକି ଡବଲ୍ ପାର୍କେପିଟା ଇନକମ୍ ନେକ୍ସଟ୍ ଟେନ୍ ଇୟର୍ ଟାର୍ଗେଟ୍ ରହିଥିଲା ଦୁଇହଜାର ସାତରୁ ବାର ଇଲେଭେନ୍ଥ ଫାଇପର୍ ପ୍ଲାନ୍ ରେପିଡ଼୍ ଆଣ୍ଡ ମର୍ ଇନ୍କ୍ଲୁସିଭ୍ ଗ୍ରୋଥ୍ ରହିଥିଲା ତା'ପରେ ଦୁଇହଜାର ବାରରୁ ଚଉଦ ଫାଷ୍ଟର୍ ମର୍ ଇନକ୍ଲୁସିଭ୍ ସଷ୍ଟେନେବଲ୍ ଗ୍ରୋଥ ଯେଉଁଟାକି ବାରରୁ ସତର ପର୍ଯ୍ୟନ୍ତ ଥିଲା କିନ୍ତୁ ବାରରୁ ଚଉଦ ଦୁଇ ବର୍ଷ ଚାଲିଲା ତା'ପରେ ପନ୍ଦରରେ ଆସିଗଲା ଆମର କ'ଣ ନୀତି ଆୟୋଗ ଆସିଗଲା ତ ସେଥିପାଇଁ ଏଇଟା ବାରରୁ ଚଉଦ ପର୍ଯ୍ୟନ୍ତ ଚାଲିଛି ତ ଏଇଭଳିଆ ଟୁଏଲ୍ଥ ଫାଇଭ୍ ଇୟର୍ ପ୍ଲାନ୍ ଆମର କଣ୍ଟିନ୍ୟୁ ଚାଲିଥିଲା ତା'ପରେ ନୀତି ଆୟୋଗ ଅଣ୍ଡରରେ ଚାଲିଛି ଏବେ ପ୍ଲାନିଂ

ইনভেষ্টমেণ্ট এজুকেচন এণ্ড হেল্থ কেয়াৰ ইনফ্ৰাষ্ট্ৰক পব্লিক চেক্টৰ ইকনমিক গ্ৰ'থ মডৰ্ণাইজেচন ইকন'মিক প্লানিং মাধ্যমেৰে হৈছি তাৰপৰা কণ কণ ফেলিঅৰ ৰ ইকনমিক প্লানিং যেমতিকি পভৰ্টি পভৰ্টি এ মানে গৰীবী হটি পাৰি নাই হাই ৰেট অফ ইনফ্লেচন প্ৰাইছ ৰাইজ কৰোঁ সব গুডছৰ অন এম্প্লয়মেণ্ট ক্ৰাইছ দেখা যাওঁ ইন এডিকুট ইনফ্ৰাষ্ট্ৰক ৰ অন ইকুৱা ডিষ্ট্ৰিবিউচন ৰোঁ এই চবু ইকনমিক প্লানিংৰ ফেলিঅৰ তাৰপৰা আমি প্লানিং ৰু তা ফ্ৰম প্লানিং টু নীতি বা ট্ৰান্সফৰিং ইণ্ডিয় ডেভলপমেণ্ট এজেণ্ডা ত্লানিং যি ফাইভ ইয়ৰ প্লানিং ছিলে যি নীতি আয়োগ আছিলে সেইটোৱে কেতিয়া ট্ৰাঞ্চফৰ হ'ল সেই বিষয়ে টিকে ডিছক্স কৰি দবা ত প্লানিং কমিছন ৱাজ চেট অপ বাই ৰিজল্যুচন অফ দ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইন মাৰ্চ নাইণ্টি ফিফটি ত মাৰ্চ নাইণ্টিন ফিফটিৰে প্লানিং কমিছন ৰিজলুচন ষ্টাৰ্ট হ'ল মানে প্লানিং কমিছন टैक्स बिफोर प्लानिंग कमिशन ऑफ इंडिया आर मैंने प्लानिंग कमिशन पूर्वर कौन थिले ने इफेक्टिव यूटिलाइजेशन ऑफ रिसोर्सेस प्रिपेयरिंग प्लान्स अलोंग विथ इट्स ऑब्जेक्टिव कोऑर्डिनेशन विथ स्टेट गवर्नमेंट फर एक्जिक्यूस अफ प्लां डिटरमेसन अफ प्रायोरीटेजे अफ प्ला पर्पज अफ एलोकेटा कि आम टारगेट था प्रडक्शन केमती रईज हे प्रोइाइंग एम्प्लयमेंट अपुनिट तो ये सब प्लानिंग कमिशन व्वाज ৰিপ্লেছ বাই এ নিউ ইনষ্টুচন ত্লানিং কমিছন উনৈছশ পচাশৰে আছিলে উনৈশ একাৱনটো কাৰ্যকাৰী হ'লে মানে ফাইপিয়াৰ প্লানে সেইটাই ৰিপ্লেছ গোটেই নিউ ইনষ্টউচন আছিলে যোনটাকি প্লানিং কমিছনু ৰিপ্লেছ কলা সেইটোৱাক ক'ৰ ছিল নীতি মানে ন্যাশনাল ইনস্টিচ্যুট ফর ট্রান্সফর্মিং ইন্ডিয়া নীতি আয়োগ অন জানুয়ারি ওয়ান টু থাউজেন্ড ফিফটিন মনে নীতি আয়োগ আসি লা নীতি আয়োগ আসানুয়ারি দুই হাজার পনেরো তো পূর্বামে আস এই যে নীতি আয়োগ কেবে আসি মানে কেবেগু হীতি আয়োগ তো জানুয়ারি এক দুই হাজার পনেরো নীতি আয়োগ কার্যকারী হল তা উইথ এম্পাশিস অন বটম অফ এপ্ৰ'চ টু এন ভিচাই দ ভিজন অফ মেক্সিমম গভৰ্ণনেন্স মিনিমম গভৰ্ণমেণ্ট ত মেক্সম গভৰ্ণনেন্স মিনিমম গভৰ্ণমেণ্ট ৰহব এনকেজিং দ স্পিৰিট অফ কপৰেট ফেডেৰালিজম তাৰপৰা নীতি আয়োগ প্লান টু কম আউট ৱিথ থ্ৰী ডকুমেণ্টছ কোণ কন রা সে না থ্রি ইয়র একা মানে অ্যাকসন এজেডা থ্রি ইয়র্স সেভেন ইয়র মিডম টর্ম স্ট্রাটেজি পেপর এন্ড ফিফটিন ইয়র ভিজন ডকুমেন্ট তো টার্গেট রহা তিন বর্ষ একশন সাত বর্ষপ্রাই মিডিয়াম টর্ম স্ট্রাটেজি পেপর এন্ড পনেরো বর্ষপ্রাই ভিজন ডকুমেন্ট তো হাওয়াট মেজর ইনিভ বি টেকেন বাই নীতি আয়োগ নীতি আয়োগ দ্বারা কোণ নিয়ে যাই না এস টি জি ইন্ডিয়া ইন্ডেক্স তাপরে কম্পোজিট ওয়াটার ম্যানেজমেন্ট ইন্ডেক্কস অটল ইনোভেসন অটল ইনোভেসন মিশন তাপরে সথ সাথী প্রোজেক্ট যেটা কি সাথী প্রোজেক্ট সাথী ফুলফর্ম কোণ না সস্টেবল একশন ফর ট্রান্সফর্মিং হ্যুম্যান ক্যাপিটাল ইন এজুকেশন তাপরে এসপিরেসনাল প্রোগ্রাম তাপেৰে স্কুল এজুকেচন ক্ৱালিটি ইণ্ডেক্স তাৰপৰা ডিষ্ট্ৰিক্ট হস্পিটাল ইণ্ডেক্স আউ কণ ৰ এগ্ৰিকলচৰ মাৰ্কেটিং এণ্ড ফাৰ্মাৰ ফ্ৰেণ্ডলি ৰিফৰ্ম ইণ্ডেক্স হেল্থ ইণ্ডেক্স ইণ্ডিয়া ইন'ভেচন ইণ্ডেক্স অমেন ট্ৰান্সফৰ্মিং ইণ্ডিয়া এৱাৰ্ডছ গুড গভৰ্ণেন্স ইণ্ডেক্স তাৰপৰা অমেন এণ্টৰপ্ৰিয়ৰশিপ প্লাটফৰ্ম ষ্ট্ৰাটেজি ফৰ নিউ ইণ্ডিয়া এট চেভেণ্টি ফাইভ মানে পঁচত্তৰী বৰ্ষ পুরাণে তাপরে স্বাধীনতার তাপরে মিথানাল ইকোনোমি প্রোগ্রাম এইসব রহিলা তাপরে ই অমৃত পোর্টাল গোটে ওপন হিলা সেত্রে ইজ এ ওয়ান স্টেপ ডেষ্টিনেরস ফর অল ইনফরমেস অন ইলেকট্রিক ভেহকল ইলেকট্রিক ভেহকল সব ইনফর্মেশন আমি এখানে পাইপার পষ্টিং মিথ এরাউন্ড দ্য আডপশন অফ ইলেকট্রোনিক ভেহকলস ইনভেস্টমেন্ট অপরচুনিটিস পলিশজ সব সবসিডিজ এটসেট্রা তমৃত্র আপনি এইসব ইলেকট্রোনিক ভেহকলস বিষয়ে ডিটেল জাঁপার তো এটা টু হবস তার দুইটা হবস সেটর রয়েছে গোটা হচ্ছে টিম ইন্ডিয়া হব আছে নলেজ অ্যান্ড ইনোভেসন হব তা সেভেন পিলর্স অফ ইফেকটিভ গভর্ণেন্স বাই নীতি আয়োগ তো নীতি আয়োগ দ্বারা সাতটা মানে কুচি ইফেকটিভ গভর্ণেস রিলর্স কোণ প্রো পিপুল প্রো এটিভ পাৰ্টিপেচন এম্পৱাৰিং ইনক্লুজন অফ অল ইটি এণ্ড ট্ৰাঞ্চপেৰেচি ত' এই সাতটা পিলৰ ৰ নীতি আয়োগৰ প্ৰ পিপুল মানে লোকমান পাই মানে প্ৰ এক্টিভিটি তাৰপৰা পাৰ্টিচিপেচন ৰহিব এম্পৱাৰিং কৰিবনক্লুজন অফ অল সমস্ত ইনক্লুড কৰা ই্ৰান্সপেৰেন্সি ৰ এইগুক নীতি আয়োগৰ থাকে ক' পিলৰ্ছ এতিকি কমপ্লিট হৈ আমৰ কণ যিংৰে যা কনচেপ্ট থাকিল নেক্সট আমি তাৰপৰা ষ্টাৰ্ট কৰিবা হাঁ এগ্ৰিকলচৰ অঁ সেইটা নেক্সট ক্লাছ্ৰ ষ্টাৰ্ট কৰিবা আৰু ত'লে আমি চিলাবচৰে পপুলেচন এণ্ড হ্যুমান ডেভলপমেণ্ট কমপ্লিট কৰিলে নেচনাল ইনকম ইন ইণ্ডিয়া তাৰপৰা ইকন'মিক প্লানিং ইন ইণ্ডিয়া এইটো আমি কমপ্লিট কৰিদেলে তাৰপৰা এগ্ৰিকলচৰ ইণ্ডষ্ট্ৰি চৰ্ভিছ এছ চেক্টৰ তাপেৰে যি সোচিয়াল ইনফ্ৰাষ্ট্ৰকচৰ ফাইনেন্সিয় মাৰ্কেট ইকনমিক গ্ল'বেলাইজেচন তাৰপৰা আমাৰ পভৰ্টিটি আউ ইুৱা অনপ্লয়মেণ্ট এইগুড়িক সব কভৰ্ হৈ যাব নেক্সট যা অ চিষ্টমেটিকা আমি কভৰ কৰিব তো আশা কৰে আজিৰ ক্লাছে সমস্ত ভাল লাগি থৈ কিছু ডাউট ৰ'দ কমেণ্ট চেকচনলৈ কমেণ্ট কৰিব আৰু ভিডিঅ কেমি লাগু কমেণ্ট চেকচনলৈ কমেণ্ট কৰ তেলে ফিডবেক্ৰু জনা পাৰিব যে আউ যদি কিছু ইম্প্ৰুভমেণ্ট চাহ'লে মই ট্ৰাই কৰি তাক চেঞ্জ কৰিব তো নেক্সট ভিডিঅ'ৰে আমি সেইভাৱে ইয়াৰ পাৰ্ট থ্ৰী ক্লাছৰে যোন এগ্ৰিকলচৰ উপৰ ৰ যোন ষ্টাৰ্ট কৰিবা সেই পৰ্যন্ত সমস্ত থেংক ইউ জয় জগন্নাথ